নমস্কাৰ স্বাগতম জনাইছো এটা নতুন ভিডিওলৈ আশা কৰিছো সকলো ভালে আছে মোৰ ভালে ৰিয়া আয়োজন দেখি নিশ্চয় গম পাইছে যে কিবা এটা আছে আজি হৈছে আমাৰ গুদীৰ জন্মদিন ৰিয়া জন্মদিন বুলি অকণমান কিবা এটা কৰা হৈছে তাকে এটা মই হৰু ভিডিও আপোনালোকৰ বাবে আগবঢ়াইছো আশা কৰিছো আপোনালোকে চাই ভাল পাব গতিকে পলম নকৰি আজিৰ ভিডিওটোলৈ আগবঢ়াম বলক আবেলি আয়োজন খুব সুন্দরভাবে হয়ে গেল আর এয়া গধূলি এটা ভাত খাবর আয়োজন করা হয়েছে আর ইফালে আছে মামার ছোৱালী পূজা আর মামি তারপরে অকণমানি কেইটা আর আমি সকলো মিলি রাতে ভাত সাজ এটা খাম আর পিছফালে মিস্টার নয়নদায় লাগি মেলি বনাবলে লৈছে হাঁহর মাংস হাঁহ আলু কোমোরা হইতে আজি রাতে ভাতর সাজ যোগাড় করা হয়েছে Thank you.
আজি হৈছে নেক্সট ডে আৰু আমি আহিছো কলৈ আহিছো বাৰু নিশ্চয় গম পাইছে আজি আমি আহিছো বিদুভাই চাবলৈ আৰু মানুহৰ সমাগম দেখি নিশ্চয় সকলোৱে গম পাইছে আৰু হয়তো বহুতে চালে আমি আহিম আহিমকে ভাবি আছিলোঁ আৰু ফাইনেলি আজি আহিলোঁ কেনেকৈ বুজাওঁ তোমালে কিমান যে মৰম মোৰ থাকিবা নকবা তামে গৈ দূৰ দূৰ চিনেমা চাই ওলাই আহিলোঁ বিদুৰ ভাই চাই মানে ইমান বেছি ভাল লাগিলে কি ক'ম বুজাব নোৱাৰি আৰু এতিয়া আমি সোমাবলৈ লৈছোঁ আতিথ্যত ৰাতি ভাত সাজ খাই যাম বুলি আৰু এয়া ভাত খাই লওঁ তাৰপিছত খাই বৈ আজৰি হ'লোঁ আৰু এতিয়া ঘৰলৈ যাবলৈ ওলালোঁ আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদিহে মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পালে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব মোৰ চেনেলটো যদি কোনোবা নতুন আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ আহোঁ তেন্তে বাই।